নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ ষ্টুডিঅত মৰস্মিতা গোস্বামী প্ৰবঞ্চক দীপাংকৰ নলবাৰীৰ কাৰ্যালয়ত মহানগৰ আৰক্ষীৰ অভিযান নলবাৰী কাৰ্যালয়ৰ জৰিয়তে প্ৰবঞ্চক দীপাংকৰে লুটিছিল লাখে লাখে টকা আৰক্ষীৰ এছ আই টিৰ দলে অভিযান চলাই জাপাৰ কুচি থকা কাৰ্যালয়টো চিল কৰাৰ লগতে জব্দ কৰে কম্পিউটাৰকে ধৰি বিভিন্ন সামগ্ৰী বিশাল ফুকনৰ সুমীৰ বৰাৰ বিৰুদ্ধে ডিব্ৰুগড়ৰ বৰবৰুৱাত ৰুজু নতুন গোচৰ আদালতত সুমীৰ ঘৰৰ পৰা জব্দ কৰা কাপোৰ জমা দিলে আৰক্ষীয়ে বিয়াৰ দিনা সুমীয়ে পিন্ধা 42 লাখ টকীয়া কাপোৰেৰে আৰক্ষীয়ে জমা দিলে আদালতত প্ৰচণ্ড গৰমত তেজপুৰতো এজন যুৱকৰ মৃত্যু বায়ুসেনা ঘাটিত অস্থায়ী কৰ্মচাৰী আছিল যুৱকজন মৃত অনুপ কোচৰ ঘৰ গোৰামাৰী চলাচল গাঁৱত গোৰামাৰীত গৰমত ঢুলি পৰে 42 বছৰীয়া যুৱকজন অনুপ কোচক তেজপুৰ মেডিকেল কলেজ হস্পিটেলত মৃত ঘোষণা জিয়াঢলত গা ধুবলৈ গৈ সলিল সমাধি দুই ছাত্ৰৰ নৱম শ্ৰেণীৰ অধ্যয়নত আছিল দুই ছাত্ৰ এজনক বচাবলৈ গৈ মৃত্যুমুখত পৰে আনজন উৎকট গৰমৰ বাবে লগৰীয়াৰে গৈছিল নৈত গা ধুবলৈ নিহত ছাত্ৰ দুজনৰ নাম গৌৰাংগ হাজং আৰু সুমন গোহাঁই লেখাপানী 3 মাইলৰ বিধ্বংসী অগ্নিকাণ্ড অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে জাহ যায় দুটাকৈ বাসগৃহ ডি পি জি গোৱেলছা উদ্যোগৰ সঞ্চালকৰ বাংলোৰ জাহ যায় জুইত ব্ৰহ্মা গজবীৰ নামৰ এজন লোকৰ ঘৰো জুইত চাৰখাৰ প্ৰায় কোটি টকাৰ মূল্যৰ সা সম্পত্তি জাহ যায় জুইত আৰক্ষী বিষয়া জুনমণি ৰাভাৰ ৰহস্যজনক মৃত্যুৰ তদন্তৰ পিছতে 3 শীৰ্ষ এ পি এছ বিষয়াৰ বিৰুদ্ধে বিভাগীয় তদন্তৰ নিৰ্দেশ চি বি আইৰ নগৰ তদানীতন এছ পি লীনা দোলে নগৰ তদানীতন অপৰাধ শাখাৰ এ এছ পি ৰূপজ্যোতি কলিতা আৰু লখিমপুৰৰ পূৰ্বৰ তদানীতন এছ পি বেদান্ত মাধৱ ৰাজখোৱাৰ বিৰুদ্ধে বিভাগীয় তদন্তৰ নিৰ্দেশ ৰাজ্যত ভয়ংকৰ গৰমৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ আগন্তুক 48 ঘণ্টা তাপমাত্ৰাৰ 4-5 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত বৃদ্ধিৰ সতৰ্কতা আজাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ 48 ঘণ্টাৰ পাছতহে ৰাজ্যৰ বৰষুণৰ সম্ভাৱনা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰচণ্ড গৰমৰ বাবে ডেৰগাঁৱত প্ৰাণ গ'ল এজনৰ ডেৰগাঁও এ এছ টি চিৰ সমীপত প্ৰাণ গ'ল এজন যুৱকৰ গৰমৰ বাবে ৰাজপথতে ঢুলি পৰে যুৱকজন মুমূৰ্ষ অৱস্থাত উদ্ধাৰ কৰা হয় যুৱকজনক চিকিৎসালয়ত মৃত ঘোষণা কৰা হয় যুৱকজনক জুনমণি ৰাভাৰ মৃত্যুৰ ঘটনাৰ তদন্তৰ নতুন পাক অসম আৰক্ষীৰ 7 আৰক্ষীৰ বিৰুদ্ধে বিভাগীয় তদন্ত চি বি আইৰ পৰামৰ্শ মৰ্মে অসম আৰক্ষীৰ বিভাগীয় তদন্ত 2 গৃহৰক্ষী জোৱানক চাকৰিৰ পৰা বৰখাস্ত চন্দন বৰা আৰু আনাৰুল ইছলামক বৰখাস্ত চখলাপথাৰ সেই সময়ৰ উচি পৱন কলিতাৰ বিৰুদ্ধে তদন্ত হয়বৰ গাঁৱৰ আই চি আভাজ্যোতিৰ আভাৰ বিৰুদ্ধে তদন্ত নগাঁৱৰ টি এছ আই উৎপল বৈশ্য মৰিকলঙৰ এছ আই মনোজ বৰুৱাৰ বিৰুদ্ধে তদন্ত বিগত বৰ্ষৰ 16 মে'ত মৃত্যু হৈছিল এছ আই জুনমণি ৰাভাৰ আটাইকেইজনৰ বিৰুদ্ধে কৰ্তব্যত গাফিলতি আৰু তথ্য প্ৰমাণ নষ্টৰ অভিযোগ তদন্ত প্ৰক্ৰিয়াত আৰক্ষীৰ কেইবাটাও ভুল উলিয়াইছে তদন্তকাৰী সংস্থা চি বি আই অসম আৰক্ষীলৈ চি বি আইৰ পত্ৰ প্ৰেৰণৰ পিছতে আৰম্ভ হৈছে বিভাগীয় তদন্ত অসম আৰক্ষী আলফা স্বাধীন বিৰোধী অভিযান গুৱাহাটী নলবাৰী নগাঁৱত অভিযান অসম আৰক্ষীৰ মৰিগাঁও তিনিচুকীয়াকে ধৰি অন্য স্থানতো অভিযান অভিযানত 10 জনৰ অধিক যুৱকক আটক আৰক্ষীৰ 15 আগষ্টত বোমা সংস্থাপন সন্দৰ্ভত আটাইকেইজনক আটক কৰি সোধা পোছা তামোলপুৰত আলফা স্বাধীনৰ লিংক মেনক আটক ধৃত যুৱকজন ঘোগাপাৰৰ কন্দৰ্প দাস যুৱকজনৰ সহায়তে 15 আগষ্টত তামোলপুৰ গুৰেশ্বৰ চকত বোমা সংস্থাপন কৰাৰ সন্দেহ কৰিছে আৰক্ষীয়ে অভিযানৰ সময়তে পলায়নৰ চেষ্টা কৰোঁতে আৰক্ষীয়ে খেদি খেদি ধৰে যুৱকজনক বাইঝৰ নাৰিকলিত মাটি বেদখলক কেন্দ্ৰ কৰি দুই পক্ষৰ তৈয়াৰময়া ৰণ আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰে ঘটনাস্থলীৰ পৰিস্থিতি নাৰিকলিত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিৰ এডৰা মাটি কেন্দ্ৰ কৰি দীৰ্ঘদিন ধৰি চলি আছে আইনী যুঁজ বঙাইগাঁও জিলাৰ বৈতামাৰী উন্নয়ন খণ্ড বিষয়া পৰমানন্দ শইকীয়াক গ্ৰেপ্তাৰ জোনাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে উন্নয়ন বিষয়া পৰমানন্দ শইকীয়াক চৰকাৰী ধন আত্মসাত কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে বিষয়াগৰাকী মুকুকচেলেক ব্লকৰ খণ্ড উন্নয়ন বিষয়া হৈ থাকোঁতে সংঘটিত কৰিছিল দুৰ্নীতি আদৰ্শ আই চি ডি চি গৃহ নিৰ্মাণৰ গোচৰত গ্ৰেপ্তাৰ জোনাই আৰক্ষী জোনাই থানাত 159/23 নম্বৰত ৰুজু হৈছিল এটা গোচৰ মায়ঙৰ সাতখপুৰীত নৃশংস হত্যাকাণ্ড দাৰে ঘপীয়া হত্যাজনক মৃত লোকজন 37 বছৰীয়া ইকৰাম হুছেইন আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঘাটক আব্দুল বাছিৰক ঘটনা সংঘটিত কৰি পলায়নৰ অপচেষ্টা কৰিছিল ঘাটক আব্দুলে বিশ্বনাথৰ কমাৰজানত কিশোৰীৰ ৰহস্যজনক মৃত্যু ঘৰত 10 বছৰীয়া ভায়েকৰ সৈতে নিশা অকল কৰি আছিল কিশোৰীগৰাকী বাৰী চুকত ৰহস্যজনক অৱস্থাত উদ্ধাৰ কিশোৰীগৰাকীৰ মৃতদেহ দণ্ডাধীশৰ উপস্থিতিত আৰক্ষীয়ে উদ্ধাৰ কৰিছে কিশোৰীগৰাকীৰ মৃতদেহ মহানগৰী সচলত চাকমা জনগোষ্ঠীৰ প্ৰতিবাদ বাংলাদেশত চাকমাসকলৰ ওপৰত চলা অত্যাচাৰৰ বিৰোধিতা কৰি প্ৰতিবাদ গুৱাহাটী চাকমা ছাত্ৰ সন্থা আৰু সদৌ অসম চাকমা সমাজৰ উদ্যোগত ৰূপায়ণ কৰা হয় প্ৰতিবাদী কাৰ্যসূচী মহানগৰী খ্ৰীষ্টান বস্তিৰ মাইনা কুঞ্জ এপাৰ্টমেণ্টত অঘটন অট্টালিকাৰ দ্বিতীয় মহলাৰ পৰা পৰি মৃত্যু এটি কিশোৰৰ বিশাল ভব্য আগৰৱালা নামৰ কিশোৰজনৰ মৃত্যু ঘটনাস্থলীত দিছপুৰ আৰক্ষীৰ অনুসন্ধান যোৰহাটত চিকিৎসকে বাধা দিলে এম্বুলেঞ্চক ৱাকিং জনেৰে এম্বুলেঞ্চ চলোৱাত বাধা উদণ্ড চিকিৎসকৰ ঘটনাত প্ৰতিবাদ কৰা ৰাইজকে চুৰিৰ আক্ৰমণৰ চেষ্টা চিকিৎসকজনৰ অভিযুক্ত চকু চিকিৎসকজন ডক্টৰ নাৰায়ণ বৰদলৈ এম্বুলেঞ্চখনত আছিল এগৰাকী কিশোৰী ৰোগী দুধনৈ চহৰত চাঞ্চলকৰ ডকাইতি কাণ্ড দুধনৈৰ শান্তিপুৰত ভাড়াতীয়া হিচাপে থকা এগৰাকী ব্যৱসায়ীৰ বাসগৃহৰ 4 জনীয়া ডকাইতে লুটি নিলে 4,50,000ৰ অধিক ধন
মুখত কোলা কাপোৰ বান্ধি হাতত পিস্তল কুকুৰি ডেগাৰ লৈ আহিছে ডকাইতৰ দলটো দুধনৈ থানাৰ পৰা প্ৰায় 3-400 মিটাৰ নিলগতে সংঘটিত হল ডকাইতকাণ্ড ব্যৱসায় বৃন্দাবন দাসৰ ঘৰত ডকাইতি তেজপুৰ ঢেকিয়াজুলিৰ বৃন্দাবন দাস নামৰ লোকজনে ব্যৱসায় সূত্ৰে থাকে দুধনৈত আঠ মাহ পূৰ্বে নতুন ভাড়া ঘৰটোত আহিছিল বৃন্দাবন দাস ডকাইতৰ দলে আক্ৰমণো কৰে ব্যৱসায়ীজনক ঘটনা সন্দৰ্ভত আৰক্ষী অব্যাহত ৰাখিছে তদন্ত আশাকৰ্মীৰ উপস্থিতিত হ'ব এডিআৰইৰ মহিলা পৰীক্ষাৰ্থী তালাচী অ এম আৰ চিটত পৰীক্ষাৰ্থীৰ ফটো সংলগ্ন নকৰিবলৈ সেৱাক আহ্বান 6 অক্টোবৰ প্ৰদান কৰিব নিযুত মইনা আঁচনিৰ প্ৰথম কিস্তি ধন আৰু 75,000 হিতাধিকাৰীক অৰুণোদয় আঁচনি দিয়াৰ পৰিকল্পনা মুখ্যমন্ত্ৰী মহানগৰীৰ পাণ বজাৰ সঞ্চালকৰ ডকাইতি কাণ্ডৰ মাষ্টাৰ মাইণ্ড গ্ৰেপ্তাৰ ধৃত কুখ্যাত ডকাইত ৰাজু বড়ো ডকাইতৰ পৰা উদ্ধাৰ আৰক্ষীৰ বেৰেকৰ পৰা চুৰি কৰি নিয়া পিষ্টল পাণ বজাৰ ৰেলৱে 2 নম্বৰ গেটৰ পৰা উদ্ধাৰ গ্ৰেপ্তাৰ কৰিছে ডকাইত করিমগঞ্জৰ বদৰপুৰত ভুৱা দন্ত চিকিৎসকক গ্ৰেপ্তাৰ ৰাইজৰ অভিযোগত বদৰপুৰ থানাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ভুৱা চিকিৎসকজনক হৃদয় লোকজন ৰচিদ আহমেদ দীৰ্ঘদিন ধৰি বদৰপুৰত এটা অট্টালিকাত ক্লিনিক পাতি ধন ঘটি আহিছিল ভুৱা চিকিৎসকজনে ঢেকিয়াজুলিৰ নিৰলা পলি ক্লিনিকত চিকিৎসকৰ হেমাহী চিজাৰিয়ান কৰা মুগৰাকী মহিলাৰ পেটত ওলাল টাৱেল মৃত্যুসজ্জাত ছটফটাইছে বাক্সাৰ দীপালী বড়ো নামৰ মহিলাগৰাকী চিকিৎসালয়খনৰ চিকিৎসক ডঃ সত্যজিৎ বেনাৰ্জীৰ হেমাহীৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ এতিয়া পলাতক ধুবুৰী গুলীচালনাৰ ঘটনাৰ অভিযুক্ত পলাতক অভিযুক্ত মোহৰ আলী আৰক্ষীয়ে মোহৰ আলীৰ পৰা উদ্ধাৰ কৰিছে এয়াৰ গান ধুবুৰীৰ মাধেৰচৰ চলাকুৰাত ঘটত গুলীচালনাত আহত হৈছিল শামসুল হক নামৰ এজন যুৱক গুজৰাট ৰেল এমপ্লয়িজ ইউনিয়নৰ প্ৰতিবাদী বাইক ৰেলী আৰু সভা অ' পি এছ পেঞ্চন নীতিৰ কাৰ্যকৰী কৰাৰ দাবী লিডুৰ পৰা আৰম্ভ কৰা হৈছিল বাইক ৰেলী বাইক ৰেলীৰ মাজতে হুজাই ৰেল ষ্টেচনত অনুষ্ঠিত কৰা প্ৰতিবাদী সভা কাটিহাৰত সমাপ্ত হ'ব প্ৰতিবাদী বাইক ৰেলী নগৰ মহমৰীয়াৰ কলং নৈত কিশোৰৰ মৃতদেহ উদ্ধাৰ মৃত কিশোৰটি মহমৰীয়া অঞ্চলৰ তাপজ্যোতি দাস 3 দিন ধৰি নিখোজ হৈ আছিল নৱম শ্ৰেণীৰ ছাত্ৰজন সমনীয়াৰ সৈতে ফুৰিবলৈ ঘৰৰ পৰা ওলাই আহিছিল তাপজ কলং নৈত উপঙি থকা অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে মৃতদেহ করিমগঞ্জ চহৰৰ চৰ বজাৰত মৃতদেহ উদ্ধাৰ কৰি চাঞ্চল্য 23 ৱাৰ্ডৰ হাদ্ৰা গ্ৰামৰ ৰেলৱে এটা পুৰণি পৰিত্যক্ত গুদামৰ ভিতৰত উদ্ধাৰ হৈছে মৃতদেহ গুদামটোৰ পৰা দুৰ্গন্ধ বিয়পাত পোহৰলৈ আহে সমগ্ৰ ঘটনা কন্যাজনক লোকৰ আগ্ৰাসনক লৈ শংকিত হাজুবাসী মিয়াৰ আগ্ৰাসনৰ পৰা পৰিত্ৰাণ বিচাৰি হৰিধ্বনিৰে হাজুৰ চৰাবৰী কালী মন্দিৰত আঁঠুলৈ সেৱা জনালে চৰাবৰী ৰাইজে কালী মন্দিৰৰ নামত আৱদ্ধ ভূমিত এতিয়া সন্দেহজনক নাগৰিকে কৰিছে বসতি স্থাপন নলবাৰীত উৎকট গৰমৰ বাবে জনশূন্য হৈ পৰিছে ৰাজপথসমূহৰ লগতে বজাৰ সমাৰ দেওবাৰৰ দিনটো নলবাৰীত 37 ডিগ্ৰী চেলচিয়াছলৈ উঠিল তাপমাত্ৰা শীতল পনীয় কুঁহিয়াৰৰ ৰস নাৰিকলৰ পানী খাই তেজোৰ পেলালে গৰমত উটি চৰাইছে গৰমৰ বাবে নলবাৰী বিদ্যালয়সমূহৰ সময়সূচী সলনি সোমবাৰৰ পৰা বিদ্যালয়সমূহত পুৱা 7:30 বজাত আৰম্ভ হ'ব পাঠদান দিনৰ 12:30 বজাত সামৰণি পৰিব পাঠদান এই সন্দৰ্ভত জিলা উপায়ুক্তই জাৰি কৰিছে ই এম আৰ আই গ্ৰীণ হেল্থ ছাৰ্ভিছ কৰ্তৃপক্ষৰ বিৰুদ্ধে কিউব 108 সেৱাৰ কৰ্মচাৰীসকলৰ সংস্থাটোৱে বেআইনীভাৱে বৰ্খাস্ত কৰাৰ অভিযোগ স্বাস্থ্য সেৱাৰ নামত ই এম আৰ আই গ্ৰীণ হেল্থ ছাৰ্ভিছ কৰ্তৃপক্ষই হেমাহি কৰাৰ অভিযোগ 108 সেৱাৰ কৰ্মচাৰী বকুত এপিএছচি কোচিং চেণ্টাৰত অগ্নিসংযোগৰ ঘটনাটোৱে ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ দুৰ্বৃত্ত গ্ৰেপ্তাৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে প্ৰতিষ্ঠানখনৰ ছাত্ৰ ছাত্ৰীয়ে প্ৰতিবাদকাৰীসকলে বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তোলে প্ৰতিবাদ পশ্চিম কাৰ্বি আংলঙৰ জিৰিবাচা গাঁৱত হাতীৰ আক্ৰমণত নিহত হৈছে এজন বৃদ্ধ নিহত লোকজন পাছুৰাম চৌহান জিৰিবাচা গাঁৱৰ পৰা ঘৰলৈ উভতাৰ পথৰে হাতী আক্ৰমণ কৰে লোকজনক আৰক্ষীয়ে উদ্ধাৰ কৰিছে লোকজনৰ মৃতদেহ নলবাৰীত অব্যাহত হাতী মানুহৰ সংঘাত বন্য হস্তীৰে জাকে জাকে নলবাৰীৰ কিহিৰুৱাত ভাঙি লণ্ডভণ্ড কৰে দুটাকৈ পৰিয়ালৰ বাসগৃহ পৰিয়াল দুটাৰ ভঁৰাল ঘৰ ভাঙি পেলোৱাৰ লগতে খাই তহিলং কৰিছে বন্য হস্তীৰ জাকে বন বিভাগৰ সহযোগত ৰাইজে জুই জ্বলাই ফটকা ফুটাই খেদি পঠিয়াই হাতীৰ জাক মহানগৰীৰ সাউকুচি লক্ষী মন্দিৰত ৰাজহুৱা সভা সন্দেহজনক লোক আৰু সংখ্যালঘু লোকক অঞ্চলটো ভূমি বিক্ৰী সন্দৰ্ভত অনুষ্ঠিত হয় ৰাজহুৱা সভা ৰাজহুৱা সভাত অংশগ্ৰহণ কৰে কেইবাখনো গাঁৱৰ গাঁওবুঢ়া পাৰিষদকে ধৰি সচেতন লোকে বঙাইগাঁও জিলাৰ বৈতামাৰীৰ কাঠপাৰাত প্ৰতিবাদী কাৰ্যসূচী 3খন গাঁৱৰ ৰাইজে কৰিলে প্ৰতিবাদ পঞ্চায়ত সমষ্টি পুনৰ নিৰ্ধাৰণ কৰাৰ খচৰা প্ৰকাশৰ পিছতে অসন্তুষ্ট 3খনকৈ গাঁৱৰ ৰাইজ স্মাৰ্ট মিটাৰ জলাকলা খুৱাইছে দিন হাজিৰা কৰা দৰিদ্ৰ পৰিয়ালক কলিয়াবৰ গ্ৰাম্যাঞ্চলত স্মাৰ্ট মিটাৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ সৰ্বসাধাৰণ ৰাইজৰ বিদ্যুতৰ অনিয়মীয়া যোগানৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ জাগিৰোড আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান আমজাদ মাৰ্কেটৰ সমীপত আৰক্ষীয়ে আটক কৰিছে 2 ড্ৰাগছ সৰবৰাহ কৰে ভিতৰত জাগিৰোডৰ নখোলাৰ ৰাজদীপ ডেকা আৰু মইনা আজানৰ সিৱা কেওত দুইৰে পৰা 9টা হেৰইন ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে জাগিৰোডৰ শোণিতপুৰৰ আকাবস্তিত ড্ৰাগছ সহ জালত এজন দুটা লোকজন উপেন্দ্ৰ পাছোৱান দাৰি চাৰিদুৱাৰ আৰক্ষীয়ে নিশা গোপন পুত্ৰ পম্পখিনি চলাইছিল অভিযান জব্দকৃত ড্ৰাগছখিনিৰ মূল্য লক্ষাধিক টকা মানকাছৰ জালুক সহ আৰক্ষী জালত সৰবৰাহকাৰী সৰবৰাহকাৰীটোৰ পৰা জব্দ কৰা হৈছে 98,000 টকাৰ নকল নোট লোকসভা আয়োগৰ কেলেংকাৰীক লৈ সৰব ফাইট এগেইনষ্ট ইনজাষ্টিছ এ পি এছ চি হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ লীলা নাটকীয়ভাৱে জালিয়াতিৰ বাছনিভুক্ত বিষয়াক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ
গুৱাহাটী মহানগৰীৰ অব্যাহত চোৰৰ সন্ত্ৰাস এইবাৰ চোৰৰ টাৰ্গেটত পৰিল বেলডলাৰ উদয়ন পথৰ এঘৰ লোক মেৰাপানীৰ এক নম্বৰ তৰাণী শ্ৰী শ্ৰী বৰ নামঘৰত চোৰৰ চাফাই অভিযান দান পাত্ৰৰ তলা ভাঙি চোৰে লৈ গ'ল লগত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ গৃহ সমষ্টিৰ ৰঙীয়া ষ্টেডিয়াম নিৰ্মাণৰ নামত দুৰ্নীতি মুকলি ছমাহ ৰহোতে ফাট মিলিছে ৰঙীয়াৰ তৰণীৰ অত্যাধুনিক আৰিমত্ৰ মিনি ষ্টেডিয়ামত ভৱেশ কলিতাৰ ঘনিষ্ঠ ঠিকাদাৰে আৰিমত্ৰ মিনি ষ্টেডিয়ামৰ কাম সম্পূৰ্ণ কৰি ব্যাপক দুৰ্নীতি সংঘটিত কৰাৰ অভিযোগ ৰাইজৰ বাক্সাৰ খালবাৰীত পথ মেৰামতিৰ নামত ঠিকাদাৰৰ ব্যাপক দুৰ্নীতি পকী পথৰ মেৰামতি ছমাহ নহওঁতে পথৰ মাজত সৃষ্টি হৈছে পুখুৰী সদৃজাতৰ শীতৰ আগমৰ পাকখনৰ উৎকট গৰমে দুহিছে সমগ্ৰ ৰাজ্য গ্ৰীষ্ম প্ৰবাহৰ ফলস্তব্ধ প্ৰায় ৰাজ্যৰ জনজীৱন গৰমে দুহিছে শিৱসাগৰবাসীক অত্যাধিক গৰমে প্ৰভাৱিত কৰিছে বজাৰ সমাৰোহো গৰমৰ প্ৰকোপ বৃদ্ধিৰ বাবে শিৱসাগৰ দেওবৰীয়া বজাৰসমূহত গ্ৰাহক আৰু ব্যৱসায়ীৰ উপস্থিতি হেৰাইছে বৰষুণৰ ছয়ৰ চবাৰীত কৃষকৰ হাহাকাৰ অনাবৃষ্টিৰ বাবে পথাৰ মিলিছে চিৰাল পাত জ্বলিপুৰি নষ্ট হৈছে সজাল ধৰাধৰণ মুখ্যমন্ত্ৰীৰ নকল দেশ প্ৰেমিক আখ্যা ভূপেন বৰাৰ অসম চুক্তিৰ ছয় নং দফাৰ 57টাৰ প্ৰস্তাৱ কাৰ্যকৰীকৰণ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ সমালোচনা কংগ্ৰেছ সভাপতিজনৰ 26ত বিজেপিক ৰুধিবলৈ সাজু কংগ্ৰেছ আগন্তুক নিৰ্বাচনত ৰাইজে বিজেপিক শোষণ বঞ্চনাৰ প্ৰত্যুত্তৰ দিব বুলি দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা সদস্যপতি অভিযানক লৈ যোৰহাটত সমকিছে বিজেপি যোৰহাট সমষ্টিত সন্তোষজনক নহয় বিজেপিৰ সদস্য ভৰ্তি অভিযান সৰ্বাধিক সদস্য ভৰ্তিৰ দিশৰ পাঁচ ৰাজ্যৰ তালিকাত অসমক অন্তৰ্ভুক্তিৰ লক্ষ্য বিজেপিৰ এতিয়ালৈ সৰ্বাধিক সদস্য সংখ্যাৰে শীৰ্ষত আছে অসমৰ পাঁচটা সমষ্টি ক্ৰমে জাগীৰোড নলবাৰী জালুকবাৰী লক্ষীপুৰ আৰু টিংখা আগন্তুক পঞ্চায়ত নিৰ্বাচনৰ বাবে সম্পূৰ্ণ সাজু অসম গণ পৰিষদ অগপৰ গোলাঘাট জিলাৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হোৱা জিলাখনৰ পাঁচটা বিধানসভা সমষ্টিৰ দলীয় কৰ্মীসকলৰ সৈতে মত বিনিময় মন্ত্ৰী তথা অগপৰ সভাপতি অতুল বৰা বৰপেটা ৰোডত ভাৰতীয় জনতা পাৰ্টীৰ সদস্য ভৰ্তি অভিযান বৰপেটা ৰোড চহৰৰ দোকান ব্যৱসায় প্ৰতিষ্ঠানৰ লগতে ঘৰে ঘৰে বিজেপিৰ সদস্য ভৰ্তি অভিযান ভূপেন বৰাৰ পৰামৰ্শত জ্যেষ্ঠ কংগ্ৰেছী হিৰণ্য বৰাৰ ব্যক্তিগত আক্ৰমণ পৰিহাৰ কৰি ৰাজ্যৰ জ্বলন্ত সমস্যা সমাধান কৰক গোৱালপাৰাত বিজেপিৰ জনজাতীয় মৰ্চাৰ সেৱা প্ৰতীক অভিযান বৃদ্ধাশ্ৰম অনাথ আশ্ৰম চিকিৎসালয় আদিত ফল মূল বিতৰণ কৰে বিজেপিৰ কৰ্মীসকলে আগৰতলা ৰেল ষ্টেচনত বাংলাদেশী সহ গ্ৰেপ্তাৰ 14জন লোক বাংলাদেশৰ পৰা অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰিছে লোককেইজনে পুনৰ ফ্ৰিজত ওলাল মহিলাৰ মৃতদেহৰ টুকুৰা ফ্ৰিজত উদ্ধাৰ হৈছে মহিলাগৰাকীৰ মৃতদেহৰ 30টা টুকুৰা বেংগালুৰুৰ মালেশ্বৰমৰ এটা এপাৰ্টমেণ্টত সংঘটিত হৈছে গৃহকাৰী ঘটনা মহালক্ষ্মীৰ মৃতদেহৰ 30টা টুকুৰা 165 লিটাৰৰ এটা ফ্ৰিজৰ পৰা উদ্ধাৰ কৰিছে আৰক্ষীয়ে 19 বছৰীয়া মহালক্ষ্মীৰ এপাৰ্টমেণ্টটোৰ এটা কোঠাত অকলে বাস কৰিছিল বিহাৰৰ পৰা প্ৰায় 4.5 মাহ আগত আহিছিল ঘৰলৈ এসপ্তাহ পূৰ্বে মহালক্ষ্মীক দুৰ্বৃত্তৰ নৃশংসভাৱে হত্যা কৰি এনেদৰে ফ্ৰিজত ভৰাই থৈ যায় বুলি আৰক্ষীয়ে প্ৰকাশ কৰিছে ইতিমধ্যে এই সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে ঘটনাস্থলীত ড্ৰগ স্কোৱাড আৰু ফৰেনচিক বিশেষজ্ঞ দল উপস্থিত হৈছে স্বামীৰ সৈতে সংঘাতৰ বাবে অকলে বাস কৰিছিল মহিলাগৰাকী মহালক্ষ্মীৰ স্বামী নেপালৰ আছিল যদিও বেংগালুৰু এখন বাহিৰৰ চহৰৰ আশ্ৰমত কৰ্মৰত হৈ আছিল তিনিদিনীয়া ভ্ৰমণসূচীৰে আমেৰিকাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ভাৰতীয় সময় অনুসৰি শনিবাৰে নিশা আমেৰিকাৰ ৱিলমিংটনৰ বিমানবন্দৰত উপস্থিত হোৱা প্ৰধানমন্ত্ৰীগৰাকীক মাৰ্কিন চৰকাৰে উষ্ম আদৰণি জনায় ৱিলমিংটনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাগ ল'ব ষষ্ঠ সংখ্যক কোৱাড সন্মিলনত আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ গৃহ চহৰ ৱিলমিংটনতে কোৱাড সন্মিলন অনুষ্ঠিত হৈছে কেইবাখনো উচ্চস্তৰীয় বৈঠকত মিলিত হ'ব প্ৰধানমন্ত্ৰী তিনিদিনীয়া আমেৰিকা ভ্ৰমণৰ কেইবাখনো দ্বিপাক্ষিক বৈঠকত তেওঁ মিলিত হ'ব ভাৰতলৈ উভতি আহিব আমেৰিকাত থকা 297 বিধ প্ৰাচীন ভাৰতীয় সামগ্ৰী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আমেৰিকা ভ্ৰমণৰ আৰম্ভণিতে আহিছে সুখবৰ 2014 চনৰ পৰা আমেৰিকাত উদ্ধাৰ হোৱা ভাৰতৰ প্ৰাচীন সামগ্ৰীৰ সংখ্যা 640লৈ বৃদ্ধি পালে গুৰু বন্দনাৰে মুখৰিত প্ৰভু শ্ৰীৰামচন্দ্ৰৰ জন্মভূমি অযোধ্যা ৰুক্মিণী হৰণ ভাওনাই মুগ্ধ কৰিলে অযোধ্যা অসম অলিম্পিক সন্থাৰ নিৰ্বাচন সম্পন্ন সাধাৰণ সম্পাদকৰ পদত নিৰ্বাচিত হৈছে লক্ষ্য কোঁৱৰ অসম মল্লযুঁজ সন্থাৰ অধীনত প্ৰথমবাৰৰ বাবে কামৰূপ জিলাৰ ভিত্তিত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে মল্লযুঁজ প্ৰশিক্ষণ শিবিৰ নগাঁৱত পথ দুৰ্ঘটনাৰ উদ্ধাৰ কামনাৰে নাম প্ৰসংগ নগাঁও ঢিং সংযোগী গড়কাপ্তানী পথত সঘনাই সংঘটিত হৈছে পথ দুৰ্ঘটনা ভয়াৱহভাৱে শুকাবলৈ লৈছে গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ পানী আৰু হৈ ফুট পানী চলিছে গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা পানীৰ গভীৰতা হ্ৰাস পোৱাত গুৱাহাটীৰ প্ৰথম প্ৰতিটো ফেৰী ঘাট স্থানান্তৰ কৰি হাবু ডুবু খাবলগীয়া হৈছে জল পৰিবহণ বিভাগে কদজমা পৰিৱেশ আৰু হাবি জংঘলৰ মাজত উত্তৰ গুৱাহাটীৰ আনন্দৰাম বৰুৱা উচ্চ বুনিয়াদী বিদ্যালয় হাজুৰাম দিয়া দধিমথন ভাওনা প্ৰদৰ্শন বৰপেটা সত্ৰৰ প্ৰথমগৰাকী সত্ৰাধিকাৰ বথুৰা দাস বুঢ়া আটাৰ তিৰুভা তিথি উপলক্ষে প্ৰদৰ্শন কৰা হয় এই দধিমথন ভাওনা গুৱাহাটীত মিছন ব্ৰেইন এটেক লৈ ব্যাপক সঁহাৰি ষ্ট্ৰকৰ বিস্তৃত পৰিচৰ্যাৰ গুৰুত্বত গুৰুতৰ কৰি ইণ্ডিয়ান ষ্ট্ৰক এছ'চিয়েশ্যনে দিশযোগে আৰম্ভ কৰিছে মিছন ব্ৰেইন এটেক বিশ্বৰ ভিন্ন প্ৰান্তত বিশ্ব গড় দিৱস পালন প্ৰতি বছৰে 22 ছেপ্টেম্বৰ তাৰিখে সমগ্ৰ বিশ্বজুৰি গড় দিৱস পালন কৰা হয় গড় সংৰক্ষণৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰতে অসমৰ বিশেষ ভূমিকা আছে অসমত 1960 চনত প্ৰায় 600টাৰ পৰা গড়ৰ সংখ্যা বৃদ্ধি হৈ 2024 চনত 3000টা উপনীত হৈছে
বুকাখাটত বিশ্ব গড় দিবস পালন এই উপলক্ষে কাজিরঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্র সংৰক্ষিত বনাঞ্চলৰ উদ্যোগত বুকাখাটত বিশেষ অনুষ্ঠান বিশ্ব গড় দিবসত কলিয়াবৰ ৰাজপথত বন বিভাগৰ সজাগতা ৰেলী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ কহৰাত কেন্দ্ৰীয়ভাৱে উদযাপন কৰিছে বিশ্ব গড় দিবস বিশ্ব গড় দিবস উপলক্ষে নগাঁও জিলা বন সংমণ্ডলে আয়োজন কৰিছে সজাগতা ৰেলী সমগ্ৰ বিশ্বৰ আগতে বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানতো উদযাপন কৰা হয় বিশ্ব গড় দিবস এই উপলক্ষে মানস ৰাষ্ট্ৰীয় উদ্যানত উলিওৱা হয় সজাগতামূলক চাইকেল কাজিৰঙাৰ বিশ্ব নদী দিৱস পালন অতীজৰে পৰা পাহাৰ ভৈয়ামৰ সমনৰ সেতু হিচাপে বৈ অহা কহৰা দীপৰু নদীৰ জলধাৰাই কাজিৰঙাৰ কৃষিভূমি উৰ্বৰা কৰাৰ লগতে সজাগতা আনিছে বিশ্ব নদী দিৱস উপলক্ষে মহানগৰীৰ ৰূপিণী গাঁৱত মানৱ শৃংখল কাৰ্যসূচী বিভিন্ন স্থানীয় দল সংগঠন আৰু ৰাইজৰ উপস্থিতিত এই কাৰ্যসূচী দক্ষিণ কামৰূপৰ সোণতলীৰ জাও কাটা দিয়াৰ কলহী নৈত পৰম্পৰাগতভাৱে নাও খেল প্ৰতিযোগিতা অনুষ্ঠিত হয় খৰাঙৰ বাবে ৰাজ্যৰ কৃষকৰ হাহাকাৰ অৱস্থা গোৱালপাৰা জিলাৰ মাটিয়া ৰাজহ চক্ৰ কাৰ্যালয় এলেকাৰ কিলৰবৰী গাঁৱৰ পথাৰতো একেই পৰিৱেশৰ পৰিস্থিতি আরে ভাই এনে নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি সরুকালের